স্বাগতম জানাইছো কুবের প্লাস্টিক প্রাইভেট লিমিটেড বিহুয়তি বুয়ারী। আমার মঞ্চলে আমন্ত্রণ জানাম আমার দ্বিতীয়গী বুয়ারী, হয়েছে গোলাঘাটর বুয়ারী করবী শইকীয়া বড়া। বিহু মারি থাকিব, বিহু মারি থাকিব ম Thank you.
কানেরে উজালে বিলরে টুরাটি ওজানোই মতলিয়া করিলে গাওয়ার জিয়রি লক্ষ্মী বুয়ারি ওজানোই নাচিবলৈ ধরিলে দেহ জানো বিহু আমার বাপুতি দেহ জানো বিহু আমার বাপুতি বিহু আমার বাপুতি হাওর বিহু আমার বাপুতি বিহু আমার বাপুতি হাওর এনেকৈ মোৰ উৰি উৰি কাণলৈ খবৰ আহিছে, জানেনে পূৰবী বাইদেউ, তেওঁৰ স্বামী তেওঁ খুব ভাল ঢোল বজায়। লাভ মেৰেজ নেকি? লাভ এৰেঞ্জ দুয়োটাই। দুটাই মানে এনেকৈ বিহু নাচি নাচিনে? নাই, মই নচা সময়ত তেওঁক পোৱা নাছিলোঁ, পিছতহে গম পাওঁ। দেখিছে কপালত মানে একদম সংযোগ, তাকেই। আৰু খুব ভাল লাগিল কৰবী, আজি যেনেকৈ আমি কৈছোঁ যে ইয়াত আমাৰ প্ৰতিযোগীসকলৰ ঘৰৰ মানুহ আহিছে, তোমাৰ লগৰ কোনোবা আহিছেনে? তোমাৰ লগত মোৰ মা আহিছে। মা, নমস্কাৰ মা। নমস্কাৰ। কেনেকুৱা লাগিছে আপোনাৰ? ভাল লাগিছে, তাইক কাৰণ প্ৰেক্টিছো নাছিলে নহয় আৰু এইখিনি বহুত বিজিও হৈ থাকে, এইখিনি মাজতে যে কৰিছে মই ভাল পাইছোঁ এইখিনি। আপুনি ইমান ধুনীয়া শিকাইছে যে কেনেকৈ গোটেইখিনি বস্তু ইমান কাম থকাৰ পিছতো যে নিজে ভাল পোৱা কামটোৰ কাৰণে সময় উলিয়াই ল'ব পাৰিছে। কাৰণ মোৰ মায়ে কয় কেতিয়াবা যে আমাৰ এলাহ লাগে, ইমান শকত হৈ গৈছা, এক্সাৰচাইজ কৰিব সময় নাই, অলপ খোৱা বোৱা ধেৰ কৰা, তেতিয়া মই কওঁ এই সময়ে নাপাওঁ। তেতিয়া মোৰ মায়েও কয় ইমান এলেহুৱা হ'লে নহ'ব, ভাল পোৱা কামটোৰ কাৰণে সময় উলিয়াই ল'ব লাগে। যেতিয়া বস্তু এটা ভাল পায় তেতিয়া আমি সময় উলিয়াই লওঁ, নহয় জানো? গতিকে আপোনাক লগ পাই খুব ভাল লাগিল, আগলৈ আপোনাক লগ পাই থাকিম। এতিয়া আমি বিচাৰকৰ ওচৰলৈ যাওঁ। কৰবী বাইদেউ, মোৰ যেগৰাকী যমজ ভনী আছে, সেই যমজ ভনীজনীৰ নামো কৰবীয়ে। নাই, তাই কৰবী বুলিয়ে পাব বাৰু হেৰি আমাৰ নম্বৰটো, আৰু গোলাঘাটৰ বোৱাৰী হিচাপেই পাব। আৰু কৰবী হৈছে মোৰ টেঙৰ। কিয় টেঙৰ জানে নাই? এতিয়া শাহুৱেকক লৈ যোজনা গাইছে নহয়, শাহুৱেকো বোলে নাচনী আছিল বুলি কৈছে, হয়নে? আছিলে, কিন্তু নাই বাৰু তেখেত এতিয়া। শহুৰ কি ঢুলীয়া আছিলে, শহুৰ দেউতা ঢুলীয়া, শাহুৱেক নাচনী, বোৱাৰীক এগৰাকী, এতিয়া বিহুৱতী বোৱাৰী হ'বলৈ গৈ আছে। হ'লে বুলি ধৰাচোন আৰু, মঞ্চ আহি পালেই যেতিয়া, নহয় জানো? সপোন বৰ মানে পূৰ্ণ হ'বলৈ বৰ বেছি দূৰ নাই আৰু, এনেকৈ প্ৰচেষ্টা অব্যাহত ৰাখিব লাগিব। যি নহওক খুব ভাল পৰিৱেশন, কিন্তু সাংঘাতিক ভাল লাগিছে। আগতে নচা ছোৱালী আছিলে যে, সেইটো তাই নাচ দেখি গম পায়। আৰু খুব ভাল হৈছে পৰিৱেশন, বিশেষকৈ পেপাৰ নাচ খুব সুন্দৰ। গগনাটো অকণমান লাগিব, গগনা আৰু পৰিৱেশন কৰিব অহাৰ, মঞ্চত অহাৰ আগতে সদায় মাইক্ৰফোনটো চাই ল'ব লাগে। আৰু খুব ভাল হৈছে, মিহি য'ত মিহি হ'ব লাগে মিহি দিছা, খুব সুন্দৰ পৰিৱেশন। আৰু ভাগৰ যে লাগিছে সেইটো আমি গম পাইছোঁ, কাৰণ 8 মিনিট যথেষ্ট সময়। আৰু মানুহৰ যেতিয়া এটা প্ৰেক্টিছ নাথাকিলে কি হ'ল, আমাৰ এনাৰ্জি লেভেলটো কমি যায়। গতিকে আগলৈ লগ পোৱাৰ আশা ৰাখিলোঁ। ধন্যবাদ। ধন্যবাদ বাইদেউ, ধন্যবাদ। এতিয়া দাদা, পৰিৱেশন সুন্দৰ হৈছে, শাহু শহুৰ বিহুৱা বিহুৱতী আছিলে, এতিয়া গম পালোঁ মাও বিহুৱতী। গতিকে যোজনা ফাঁকি গাঁৱতে শাহু শহুৰক বিহুৱা বিহুৱতী বুলি কৈ গোৱা হৈছে। দেৰিকৈ গম পালোঁ যে স্বামী এজন ভাল ঢুলীয়া, আজি মঞ্চখনত যদি স্বামীয়ে ঢোলটো বজালেহেঁতেন আৰুই বেছি ভাল লাগিলেহেঁতেন, তেতিয়া বিহুখন আৰু পকিলেহেঁতেন। আশা কৰিম পৰৱৰ্তী খণ্ডত স্বামীয়ে ঢোলটো ল'ব, আমিও চাবলৈ ভাল পাম। আৰু অন্য ক'বলগীয়া বিশেষ একো নাই, কিন্তু হয়তো ধৰি লৈছোঁ যে ভাগৰ লগা কাৰণেই বিহু নামফাকিত সোমাওঁতে অকণমান ক'ৰবাত তাল কটা হৈছে গৈছে, পৰৱৰ্তী সময়ত সেইখিনিও অলপ শুধৰাব লাগিব। আৰু নিৰ্দিষ্ট ভংগীমাখিনিৰ বাদেও আমাৰ বহুত ঘূৰণ পাক আছে, পৰিৱেশন পৰৱৰ্তী পৰিৱেশনত অলপ ঘূৰণ পাকবিলাক বেছিকৈ ব্যৱহাৰ কৰিবলৈ চেষ্টা কৰিলে ভাল পাম। ধন্যবাদ, শুভেচ্ছা থাকিলে। শ্যামন, কৰবী শইকীয়া বৰুৱা, নমস্কাৰ বাইদেউ। নমস্কাৰ। মোৰ পিছে আপোনাৰ নাচ খুবেই বেছি ভাল লাগিছে, সোমোৱাৰ পৰা একদম শেষলৈকে। এনেকুৱা নহয় যে সোমাওঁতে খুব এটা মানে কি কয় যে
এনার্জি লেভেলটো খুব হাই হয়ে আছে, শেষলৈকে লাহে লাহে নাইকিয়া হয়ে গেছে তেনেকুৱা নহয়, আৰম্ভণিৰ পৰা শেষলৈকে মোৰ দৃষ্টিত মই ভাল দেখিছোঁ। আৰু বিশেষকৈ ক'ব গ'লে ভংগীমাবোৰ ইমান মৰম লগাকৈ দিছে, হাতবোৰ একদম এনেকুৱাকৈ আনি মানে ধুনীয়াকৈ ব্যৱহাৰ কৰিছে, খুব ধুনীয়া লাগিছে মোৰ। নামফাকি গাওঁতে অলপমান খেলি মেলি হ'ল, এইটো টেকনিকেল ফল্ট বুলিয়ে ধৰা হ'ব যিহেতুকে মাইক্ৰ'ফোনৰ হাইটটো অলপ ওখ হৈ আছিলে। বাকী কি ক'ম আৰু, দীঘলীয়া চাপৰটো বৰ ধুনীয়াকৈ নাচিছে, গোটেইখিনি বস্তু সম্পূৰ্ণ নাচটো ভাল লাগিছে। বিহু বকিল, ধন্যবাদ শ্যামন, ধন্যবাদ কৰবী, থেংক ইউ। এতিয়া আমি আগবাঢ়িম আমাৰ পৰৱৰ্তী প্ৰতিযোগীলৈ। এইখিনিতে মোৰে বিহু নাচি দিব মন গৈছে, কাৰণ এইবাৰৰ প্ৰতিযোগী তিনিচুকীয়াৰ বোৱাৰী, মানে মোৰ তিনিচুকীয়াৰ বোৱাৰী শেৱালি মেধি। এই জানই ধানে দায়াশিলা, এই জানই ধানে দায়াশিলা, এই জানই ঘিলা চকলিয়া মুতি, ওই জানই সকলোকে দেখো, এই জানই তোমাকে নেদেখো, এই জানই তোমাকে নেদেখো, এই জানই চাহু বৰে গছত, চাহু বৰে গছত উঠি
পথার ধান দায় আসিখিলা তোমাকে সাঘামে দে হাতি আসিখিলা তোকে পকা ধাননি অনিরলা সাদানি টঙা চুলানি পিন্ধিবা এনে তুমি শুৱনি হৰিণিম যেন হৰিণিম হৰিণিম যেন হৰিণিম লাগে হৰিণিম যেন হৰিণিম হৰিণিম যেন হৰিণিম লাগে অ তুমি আৰু কি কি নাচা? মই সত্ৰীয়া আধুনিক নৃত্য এইবিলাক সকলো কৰোঁ চব। তুমি শিকোৱাও নেকি? অঁ শিকাওঁ। শিকোৱাও? বাহ, ঘৰত কোন কোন আছে? দাদা বৌ, ভতিজা দুটা আছে, তাৰপিছত আমি তিনিটা, মোৰ ল'ৰা এটা আছে। ল'ৰা এটাও আছে? কোনোবা আহিছেনে? অঁ হাজবেণ্ড আহিছে আৰু মোৰ মা আহিছে, ল'ৰাটো আহিছে। ল'ৰাটো আমনি কৰি আছে যে সেইকাৰণে মায়ে লৈ আছে। আচ্ছা আচ্ছা, কিমান সৰু? তিনি বছৰ চাৰি মাহ। তিনি বছৰ চাৰি মাহ? আচ্ছা, এতিয়া নাই মানে মাৰ লগত গৈছে ন? মা এই ৰখি আছে, তাতে বহি আছে। আৰু তোমাৰ স্বামী আহিছে ন? হয়। নমস্কাৰ দাদা। মানে এই অকল নাচিয়ে থাকে নে ঘৰত কামো কৰে? নাই, কামো কৰে, ঘৰৰ কাম আৰু নচা, দিহানাম, জেং বিহু ইত্যাদি কিছুমান প্ৰতিযোগিতাত ভাগ লৈ। পূৰবী বা, তোমাৰ স্বামী আহিছে, খুব ভাল পাইছোঁ, আপোনাক স্বাগতম জনাইছোঁ। আপুনি কওকচোন, এজন আপোনাৰ অৰ্ধাংগিনীৰ নাচ চাই কেনেকুৱা লাগিলে? ভালেই লাগিলে, এটা আপোনালোকৰ ওপৰতো কথা। আপুনি কিমান দিব নম্বৰ? মই যদি সুধো আপুনি টেনৰ ভিতৰত কিমান দিব? এই ক্ষেত্ৰত আপোনালোকৰ ওপৰত আৰু মই ক'ব নোৱাৰো। মাছৰ টেঙা বনাব জানা নাই? জানো। জানা? ঘৰত কি কি বনোৱা? আমাৰ এই ভেন্দি দি মানে নেমু টেঙা চেপি পেলাই। ভেন্দি? অঁ, পুঠি মাছ অলপ খাই বিৰাট ভাল পায়। হয় নেকি? এইটো বেলেগ ৰেচিপি ন? পুঠি মাছ তাকো নেমু টেঙা চেপি খাই ভাল লাগে। ভেন্দি, নেমু টেঙা চেপি, পুঠি মাছ, অঁ, এইটো তিনিচুকীয়াৰ চাগে স্পেচিয়েল খানা। বাৰু, খোৱাৰ কথা আমি বাদ দিওঁ, এতিয়া পৰিৱেশনৰ ওপৰত কথা কওঁ ন? নাচ সুন্দৰ, পৰিৱেশন সুন্দৰ হৈছে, কিন্তু তুমি যেতিয়া ঘূৰিবা, হাতখন মেলি ঘূৰিবা, হাতখন কি গিৰিপনি দুটা ধুনীয়াকৈ দিছা, কিন্তু যেতিয়া ঘূৰোঁতে হাতখন অলপ মেলিব লাগিব, হয়নে? যিমানখিনি মেলিছা তাতকৈ আৰু অকণমান যদি মেলা আৰু দেখিবলৈ ধুনীয়া লাগিব। সেইটো মই অনুভৱ কৰোঁ মানে হাতখন আকৌ আহিয়ে যায় নেকি? এনেকৈ আহিয়ে যায় নেকি? আৰু কি বেলেগ কিবা নাচিছে মানে? ভিডিঅ'বোৰ চাই লওঁ মানে, নিজে বনাই মানে চাই থাকোঁ যে হাতখন বাৰে বাৰে এনেকৈ আহি যায়, এনেকৈ আহি যায়। চোৱা, মই ঠিকেই ধৰিছোঁনে কথাষাৰ? সেইটো মই নিজে ভুলটো বুজি পাইছোঁ। অঁ, এতিয়া আজিৰ পৰা আজি এনেকৈ ভিডিঅ' কৰিবা, এনেকৈ কৰিছোঁ, এনেকৈ কৰিছোঁ, ভিডিঅ' কৰি কৰি চাই দিবা। তোমাৰ স্বামীকটো এনেই অনা নাই, তুমি নাচিবা সন্মুখত, তেখেতে ভিডিঅ' কৰি থাকিব, তাৰপিছত ভিডিঅ'টো চাবা দেই, সেইটো মনত ৰাখিবা, ভাল হৈছে। আৰু দ্বিতীয় যিটো চেও বজাইছিলে ধুলে, সেই চেওটো কিন্তু আৰু সুন্দৰ হোৱাটো বিচাৰিছিলোঁ বিহু নাচটো, গতিকে এইখিনি কথা মনত ৰাখিবা দেই, যিখিনি কথা ক'লোঁ। আৰু পিছৰ পৰ্যায়ত নিশ্চয় লগ পাম আশা ৰাখিলোঁ। ধন্যবাদ। ধন্যবাদ বাইদেউ। এতিয়া আমি দীপজ্যোতিদাৰ ওচৰলৈ যাম। দীপজ্যোতিদা, বাকী পৰিৱেশন ভাল লাগিছে, বিশেষকৈ মোৰ আপোনাৰ গায়ন শৈলীত, মানে আপোনাৰ গোৱাখিনি শুনি মোৰ অকণমান গাঁৱলৈ গুচি গৈছোঁ, তাৰমানে আপোনাৰ গোৱাৰ ষ্টাইল বা উচ্চাৰণ অলপ একদম সাজটো যিটো গাঁৱৰ সাজত গাইছে বেছি ভাল লাগে, বিহু সেই সাজত গুচি গ'লে বেছি ভাল লাগে, আৰু মোৰ সেইকাৰণে ভাল লাগিছে গোটেই বিহুখনত আপুনি যিখিনি গাইছে সাজটো একদম গাঁৱৰ সাজত আছে, সেইকাৰণে ভাল লাগিছে। আৰু আপুনি নাচতো যথেষ্ট মানে ভংগীমা ঘূৰণ ব্যৱহাৰ কৰিছে, ভেৰিয়েশ্যন আছে, কিন্তু আপোনাৰ নাচৰ পৰিৱেশনত জোৰটো লাগিব, আপুনি কৈছে আপোনাৰ আখৰাটো অকণমান কম হৈ আছে, হয় কথাটো, আখৰাটো ভালকৈ কৰিব, কৰিলে নাচৰ জোৰখিনি আহিব, বাকী সকলো ভাল লাগিছে, শুভেচ্ছা থাকিলে পৰৱৰ্তী খণ্ডত লগ পোৱাৰ আশাৰে। ধন্যবাদ। ধন্যবাদ। ধন্যবাদ দাদা। শ্যামন, ক'ৰ পৰা আৰম্ভ কৰিম, কি ক'ম? প্ৰথমতে মই আচলতে দাদাকহে ধন্যবাদ জ্ঞাপন কৰিব বিচাৰিছোঁ যে আপুনি ইমান সুন্দৰকৈ নিজৰ মানুহগৰাকীক এনেকুৱা এটা প্লেটফৰ্মত আগবঢ়াই লৈ আহিছে, খুব ডাঙৰ কাম কৰিছে, ভাল লাগিছে। দ্বিতীয়তে নাচ ভাল,
কিন্তু দেখিলে গম পায় যে আখরা কমি আছে নাচত আর অকমান টেঙরামি করেছে আরম্ভণিত যে এটা মানে গাব লাগিব যে ভালকে গতি মানে মানে লাহে লাহে নাচি লাহেকে ভালকে কণ্ঠ নালাগে কণ্ঠ মানে মানে যোজনা ভালকে গাব কারণে নাম ভাকি ভালকে গাবর তখন আরম্ভণিখিন লাহেকে ধুনিয়াকে নাচে আরামত সুমাইছে মানে কিন্তু সেই আরাম লতে লতে এই পিছত যে চাপত সুমাওতে দেরি হয়ে গেল খেলিমেলি হল সেইখিনি অকণমান খেলিমেলি হয়েছে বাকি মোর নাচ বেয়া লগা নাই আর যদি আপনা আপনি ভালদরে আখরা করে আর ভাল হব আপনার নাচ ধন্যবাদ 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 শ্যামন এনবি নিউজ সহজ সরল ভাষাত নবভারতর কথা